নিশা সানমাৰি থানাত জনপ্ৰিয় কণ্ঠশিল্পী দীপলিনা ডেকা মুখত ভয় আৰু শংকা লৈ নিশা থানাত উপস্থিত হ'ল শিল্পীগৰাকী। চৰম মানসিক খাৰাশাস্তিৰ সন্মুখীন এওঁ মৃদুল নাথ, ঘৰ গুৱাহাটীৰ শ্ৰীমন্তপুৰত। আজি এমাহ ধৰি দীপলিনা ডেকাক বিভিন্ন প্ৰকাৰে কেতিয়াবা যদি ফোনত, কেতিয়াবা ঘৰত গৈ, কেতিয়াবা আকৌ অনুষ্ঠান আয়োজনৰ নামত চলাইছিল হাৰাশাস্তি। হয়, আচলতে প্ৰথম কথা হ'ল এজন মানুহ, তেখেতৰ নামটো মৃদুল কুমাৰ নাথ বুলি আমি গম পালোঁ আৰু তেখেতে যোৱা এমাহ ধৰি আমাক কণ্টেক্ট কৰিছে। প্ৰথম অৱস্থাত চব নৰ্মেলেই আছিলে, কাৰণ ইউজুৱেলি আমি তেনেকুৱা ধৰণৰ কলছ পাই থাকোঁ আৰু বিশেষকৈ কমলৰ বা মোৰ মেনেজমেণ্টৰ ওচৰলৈ ফোনবোৰ আহে আৰু তেখেতে সদায় মানে মোক লগ কৰিব বিচাৰোঁ বুলি কয়। গতিকে এইটো স্বাভাৱিকভাৱে মই কওঁ যে মই ক'বলৈ দিওঁ যে আমি যেতিয়া ঘৰত থাকোঁ তেখেতক তেতিয়া মাতিবা। গতিকে তেনেকৈ কোৱা হয় ল'ৰাজনক, মানুহজনক। কিন্তু এদিন মানে কি হ'ল, আমি নাছিলোঁ, প্ৰায়ভাগ সময় আমি বাহিৰতে থাকোঁ কামৰ কাৰণে, কামৰ সূত্ৰে। এদিন নাথাকোঁতে কমলে বাৰে বাৰে কৈছে যে দীপলিনা তেখেত নাই, আপুনি থাকিলে আপোনাক আমি ফোন কৰিম, দিয়ক আপোনাক লগ কৰাই দিম। তেনেকৈ তাৰমানে কি হ'ল, তেওঁ কথাটো নুশুনিলে আৰু কমলৰ লগত বহুত বেছি বেলেগ ধৰণৰ কাজিয়া কৰিলে। সেইটো এটা মই নিজে সাক্ষী, বহুত বেয়া বেয়া শ্লেং ইউজ কৰি পেলাই বহুত বেলেগ ধৰণৰ কাজিয়া কৰিছে। তাৰপিছত আমি গম নাপাওঁ, অলপ পিছত মোৰ দেউতাই ফোন কৰিছে যে পৰি এনেকৈ মানুহ আহিছে দুজন, নামটো এনেকৈ এনেকৈ কৈছে। তেতিয়া আমি গম পালোঁ যে সেই মানুহজন গুচি গ'ল, যিগৰাকীক আমি তেখেতে কৈছিলে যে তাই নাই, আপুনি পিছত আহিব। ঠিক আছে, আহিছে, কাৰণ এনেকৈ আমাৰ ঘৰত মানুহ আহিয়ে থাকে আৰু আমাৰ মাহঁতেও ভাল পায় যেতিয়া এগৰাকী অনুৰাগী আমাৰ ঘৰলৈ আহে, সেইটো মোৰো ভাল লাগে দিয়কচোন। কিন্তু তেওঁ অহাটোলৈকে ঠিকে আছে, কিন্তু সেই যি আৰম্ভণি হ'ল, তাৰপিছত তেওঁ সেইখিনি সময় দুপৰীয়া সময় আছিলে, 2-3 ঘণ্টা তেওঁ বহি থাকিলে আৰু এনেকুৱা আমিও মানে ইমান তেনেকুৱা আমাৰ শিষ্টাচাৰ আমি জানো, গতিকে আমি কাকো ক'ব নোৱাৰোঁ যে আপুনি ওলাই যাওক বা এতিয়া হেৰি হৈছে। গতিকে মাহঁত, মোৰ মা দেউতা এতিয়া বয়স হৈ আহিছে, তেওঁলোক অকলে থাকে, সেইটো এটা মোৰ ভয় অনবৰত চলিয়ে থাকে মনৰ ভিতৰত। তেওঁলোক যোৱা নাই, 3 ঘণ্টামান বহিছে আৰু, তাৰপিছত তেওঁলোক গুচি গ'ল। গুচি গ'ল মানে আচলতে অকণমান মই দেউতাক অকণমান শিকাই দিলোঁ যে এনেকৈ ক'বা, যে তেওঁলোকক কোৱা যে পিছত আহিব, দীপলিনা আহিলে আহিব, তেনেকৈ মই শিকাই দিয়াত তেওঁলোক ওলাই গ'ল। ওলাই যোৱাৰ পিছত তেনেকৈ তেওঁ বিভিন্ন মোৰ ওচৰতলৈ আনলন ফোন আহি থাকে, কিন্তু পিছত গম পালোঁ তেওঁ মোক ফোন কৰি থাকে, আনলন ফোন কেতিয়াবা মই ৰিচিভ নকৰোঁ। আৰু সবতছে আচৰিত কথা হ'ল, তেওঁ মোক মেছেজ কৰি থাকে ৰাতি সদায় 3 বজাত 4 বজাত, আৰু মেছেজবোৰ মই এতিয়া ৰাজহুৱাকৈ ক'ব নোৱাৰোঁ, বেলেগ বেলেগ ধৰণৰ মেছেজ কৰে। আৰু আটাইতকৈ আচৰিত কথা হ'ল, তেওঁ এইটো ক্লেইম কৰিছে আজি আহি ক্লেইম কৰিছে যে আমি তেখেতে বোলে মোৰ লগত 2 বছৰ আগতে কিবা সেনেকুৱা সেনেকুৱা ধৰণৰ কথা, হয়, চিনাকি আৰু সেইবোৰ কথা কৈছে। আৰু আজি মই এইকাৰণে পুলিচৰ কাষ চাপিলোঁ কাৰণ আজি এক্সট্ৰিম হৈ গ'ল, আজি থাৰ্ড টাইমৰ কাৰণে তেওঁ আমাৰ ঘৰলৈ আহিছে। ছেকেণ্ড টাইমো আহিছিল, তেওঁ মই নাছিলোঁ, 2-3 ঘণ্টা বহি পেলাই তেওঁ ওলাই গ'ল। আৰু আহি পেলাই আচলতে তেওঁ মানে বহি থাকে আৰু নিজৰ মাজত কিবা কথা পাতি থাকে, মানে ভয় খাইছে মাহঁতে, প্ৰথম কথা। দ্বিতীয় কথা হ'ল, আজি ৰাতিপুৱা 5:30 নে 6 বজাতে আহি ওলাইছে, আমি চবেই শুই আছোঁ, শুই থাকোঁতে কলিং বেলটো কণ্টিনিউৱাছ বজাই আছে। মই যিহেতু ৰাতি অকণমান নিশা দেৰি হৈছে প্ৰগ্ৰামৰ পৰা অহা, মই উঠা নাই, মা উঠি গৈছে বেলকনিলে, মোক মায়ে কৈছে পৰি সেই মানুহজন আহিছে। মই কৈছোঁ এতিয়া তুমি মানা কৰি দিয়া, কাৰণ ৰাতিপুৱা আৰু তেওঁ মানে অদ্ভুত কিছুমান আচৰণ কৰি আছে, নমস্কাৰ দিছে, কিবা আহিব, পূজালৈ আহিব, বিয়ালৈ আহিব, কিবা অদ্ভুত কথা কিছুমান কৈ আছে মানে, আৰু পোচাকযোৰো তেওঁৰ মানে অকণমান অদ্ভুত আছিলে। গতিকে সেইটো গ'ল, সেইটো আমি ইগনোৰ কৰিলোঁ, তেতিয়ালৈকে মই একো ভবাই নাছিলোঁ। আকৌ সন্ধিয়া আমি কামৰ কাৰণে ওলাই গৈছোঁ, আকৌ মোক মায়ে ফোন কৰিছে যে পৰি মানুহজন আৰু আহিছে, আৰু এইবাৰ আহি পেলাই তেওঁ মানে ভুল বকি আছে যে আজিতো মই যেতিয়ালৈকে তাই নাহে নহালৈকে মই নাযাওঁ, আমাৰ গোটেই 3-4 দিন মই ইয়াতে বহি থাকিম। তেওঁ বহি লৈছে, পাৰ্চ দলিয়াইছে, ফোন দলিয়াইছে, এই ধৰণৰ কথাবোৰ কৈছে। ইফালে মই মাহঁতক কৈছোঁ যে মাহঁত তেওঁকে নামি নাযাবা, ভয় লাগে, কাৰণ মই অলৰেডি কৈছোঁ যে মাহঁতৰ বয়স হৈ আহিছে, কিবা কৰে কিবা ইণ্টেনশ্যন লৈ আহিছে আমি নাজানো। তাৰপিছত আমাৰ ভাড়াতীয়া আছে, তেওঁলোকে আমাক ফোন, মাহঁতক ফোন কৰি আছে যে কি কৰিম, আমি ভয় খাইছে তেওঁলোকেও, সেইবিলাক কথা। তাৰপিছত মই লগালগ মই সকলোৱে মোক এডভাইচ কৰিলে যে তুমি
পুলিশৰ কাষ চাপিব লাগে সেই ক্ষেত্ৰত মই সানমাৰি থানাত ইনফৰ্ম কৰিলোঁ আৰু মোৰ খুব ভাল লাগিছে তেওঁলোকে কিন্তু লগালগ ৰেছপণ্ড কৰিছে তেওঁলোক উইদিন 15 মিনিটছ তেওঁলোকে আমাৰ ঘৰলৈ আহিলে আৰু মানুহজনক লৈ গৈছে আৰু লৈ পেলাই এতিয়া আমি FIR এখন দিলোঁ এতিয়া ইনভেষ্টিগেশ্যনটো চলিব আৰু মই ইনভেষ্টিগেশ্যন চলাৰ আগমুহূৰ্তত নাই চিকিউৰ ফিল কৰা নাই কাৰণ তেওঁৰ আচৰণবোৰ অকণমান অদ্ভুত মানে এবনৰ্মেল মানে গম পোৱা যায় যে মুখত কিবা হাঁহি থাকে মোক তেতিয়া আজি প্ৰথম মই তেওঁক সাক্ষাৎ হ'লোঁ মানে ঘৰৰ তলত তেওঁ কিবা চাই পেলাই এনেকৈ হাঁহি থাকে অদ্ভুত মানে কিছুমান হাঁহি পেলাই কিবা ভুল বকি থাকে কিয় তুমি মোক ইগন'ৰ কৰা এই মেছেজটোতো ধেৰে কৰে সেইবোৰ বাৰু মই এতিয়া ক'বলৈ নাযাওঁ গতিকে এতিয়া মই ইনভেষ্টিগেশ্যন চলিব আৰু ধৈৰ্যৰ বান্ধ যেন ছিঙি গৈছিল দীপলিনাৰ পৰিয়ালৰ আৰু অৱশেষত অধিবক্তাৰ সহায় লৈ দীপলিনাই চানমাৰি থানাত ৰুজু কৰিলে গোচৰ ৰুজু কৰাৰ পূৰ্বে থানাত মৃদুল নাথক দীপলিনাৰ অধিবক্তাই প্ৰাথমিকভাৱে বুজিবলৈ চেষ্টা কৰিছিল কিন্তু নহ'ল পুনৰ থানা চৌহদত অশ্লীল আচৰণ মৃদুলৰ ভিডিঅ' জাৰ্ণেলিষ্ট চিন্ময়ৰ সহযোগত গুৱাহাটীৰ পৰা অভিজিৎ আচাৰ্যৰ ৰিপৰ্ট টাইমিট